আচ্ছা, তোমার নামটো কি? রশিদুল ইসলাম। রশিদুল ইসলাম, তুমি আমার কুমার ইঞ্জিনিয়ারিংৰ পৰা ট্রিপল এ ডিগ্ৰী কাটা লৈছা। তুমি লোৱা কিমান দিন হৈছে? আমাৰ লোৱা তিনিমাহ হ'ব। তিনিমাহ না? তুমি নিশ্চয় কিবা গাড়ীটোত ভাল পাইছা, এইটো কাৰণে লৈছা। তুমি গাড়ীটোৰ ফেচিলিটি কি কি পাইছা কোৱাচোন? ভাল মানে স্পীডটো ঠিকে আছে, স্পীড ঠিকে আছে, প্লাছ চকা ডাঙৰ পাইছা, চকা ডাঙৰ পাইছা, প্লাছ গিয়াৰ ছিষ্টেম আছে, গিয়াৰ ছিষ্টেম আছে, বাকী তোমাৰ বডিটো ব্ৰেকটো আছে, হয় ডিস্ক ব্ৰেকো আছে, বাকী তোমাৰ বডি ঠিক পাইছা, বডি ঠিক পাইছা, বডি ঠিক পাইছা। তোমাৰ এনেই তুমি ৰাতিপুৱা ওলোৱা কেইটা? ৰাতিপুৱা 5টাত ওলোৱা হয়। তাৰপিছত ঘৰত কেইটাত যোৱা? ঘৰত তোমাৰ 8টামানত যখন 8টামানত যোৱা না? ৰাতিপুৱা 5টাত ওলোৱা, সন্ধিয়া 8টাত যোৱা না? ঠিক আছে, ভালেই পাইছা। বাকীতো একো অসুবিধা নাই? অসুবিধা নাই, বেটাৰীটো অলপ হয়। ঠিক আছে, তোমাৰ বডিৰতো একো অসুবিধা নাই? গাড়ীৰ বডি বডি ফাৰ্ষ্ট ক্লাছ পাইছা? বডি ঠিকে আছে, চাউণ্ডটো অলপ চাউণ্ডটো ধৰণে এটা বেয়া ৰাস্তা, তোমাৰ অলপ চাউণ্ড ওলাবই। বাকী তোমাৰ চকা টকা একো প্ৰব্লেম নাই, ক্লাছ ঠিকে আছে, ঠিকে আছে। আপুনি আমাৰ কুমাৰ ইঞ্জিনৰ পৰা গাড়ী লৈছা, কাষ্টমাৰ পালে আমাক জনাবা, হা? বেলেগ কাষ্টমাৰ পালে আমাক জনাবা, তেতিয়াহ'লে আমাৰ কোম্পানীৰ পৰা কিবা পাবা, হা? ঠিক আছে।